কালারটো ভাল লাগা না? এই ইয়েলোটো দিয়ক না, কালারটো ভাল লাগা না। সিহঁতৰ ঘৰলৈ গৈছিলোঁ, আজি কিবা এটা অনুষ্ঠান আছে যাৰ বাবে আমি গিফ্ট কিনিবলৈ টাউনলৈ গৈছিলোঁ। এতিয়া ঘৰলৈ আহি ঘৰত কাম বন কৰি মৰমো শুই আছিলে, উঠিলে আৰু গা পা তুমি সপোনৰে আধৰু নুসুধিবা তুমি কিমান আমাৰ বাৰ্থডে কাৰ্ডে পঁচিছে, এতিয়া বাজিছে কেইটা? 3টা বাজি গ'ল আৰু এতিয়া গা ধুই আহিছে, গা ধুই আহিছে, এয়া পলাইছে, সেয়া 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 হ'ব। আৰু এইফালে চাহটা খাই মেলি আজৰি হৈ ভাতৰ ব্যৱস্থাও হৈ গ'ল, যিহেতু ভাত খাবই হ'ল আৰু সন্ধিয়াও হৈ আহিছে, সেইবাবে প্ৰথমে বুঢ়ীসকলক দি আৰম্ভ কৰিছে, তাৰপাছতে বাকীসকলে খাব। আৰু হেল্ল' এভৰিৱান, এতিয়া বাজিছে আবেলি 5টা আৰু এইমাত্ৰ মই বাৰ্থডেৰ পৰা ঘৰলৈ আহিছোঁ। মানে মৰমে তাত খুব বেছি আমনি কৰিলে আৰু আচলতে খাব হ'ল, আৰু মানে তাই তাতে বাৰু কিবাকিবি খুৱাইছিলোঁ কিন্তু নাখালে, মিঠা বস্তু তাই খুব এনেও কম খায় আৰু মানে তাই পিয়াহ লাগিলে চাগে, সেইবাবে ঘৰলৈ আনি তাইক অকণমান গাখীৰ খাবলৈ দিছোঁ। আৰু ঘৰত যিহেতু মানুহজনৰ দেউতা আছিলে, মা পাতি আছিলে, আৰু তেওঁলোককো ভাবিলোঁ সন্ধিয়াৰ চাহকাপ দি আহোঁ আৰু
সেয়া সন্ধ্যা জাগাত তেওঁলোকক উঠিলোঁ, খাই আছে তেওঁলোকে আৰু এইফালে মৰমে খাই আছে গাখীৰ আৰু মা তাতে আছে। মৰমে খাই থোৱাৰ পাছত আমি আকৌ যাম তালৈ, খাবৰ হৈছে মাত্ৰ, চাহ তাহ খাই কেক চেক কাটি মেলি আহিছিলোঁ। আকৌ এতিয়া ভাত খাব হ'ব, মায়ে খাইছে বাৰু, খাই তাইক ধৰিব আৰু হয়তো ঘৰলৈ পঠিয়াই দিম চাগে তাইক মাৰ লগতে, মই খাই বৈ আহিম আৰু লাহেকৈ। তাকে ভাবিলোঁ আপোনালোককো জনাই দিওঁ আৰু ভিডিঅ'টোৰ লগতে ভিডিঅ'টো চাই থাকিব, সহযোগ কৰি থাকিব, আশা কৰোঁ ভাল পাব। আৰু যদি মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে সঁচাকৈ ভাল পায় তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আগবাঢ়ি যাব, সহায় কৰিব আৰু লগতে থাকিব। এতিয়া ভিডিঅ'টো শেষ হোৱা নাই, আৰু আছে চাবলৈ, চাই যাব। আৰু যদিহে আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰ চোৱা নাই তেনেহ'লে প্লিজ চাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বাটনটো দবাই দিব, যাতে মোৰ আহিব লগা নটিফিকেশ্যন, মোৰ ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে আগতীয়াকৈ পায় আৰু মোৰ ভিডিঅ'বোৰ আপোনালোকে চাব পাৰে। তেনেহ'লে আহক, আকৌ লগ পাই আছোঁ। হেল্ল', আকৌ আহি গ'লোঁ বাৰ্থডে ঘৰলৈ। আচলতে এজনী মোৰ ভণ্টি হয় আৰু মিঠুক দেখিছিলোঁ আপোনালোকে ভিডিঅ'ত, আজি মানে দুইজনীৰে একেদিনাখনেই জন্মদিন আৰু আপোনালোকক মই কোৱা নাছিলোঁ যে আজি কি আছিলে। আৰু এতিয়া গম পাইছে চাগে, কৈ দিছোঁ আৰু, আৰু এনেও আগত বাৰ্থডে কেক চেক কটা মেলা ভিডিঅ' দেখিলেই। আচলতে ভণ্টি আৰু তাই দুজনী পেহী আৰু ভতিজা হৈছে, দুইজনীয়ে একেদিনাই বাৰ্থডে কৰিছে আৰু আমি বাৰ্থডে খাবলৈ বুলি ইয়ালৈ আহিলোঁ। আপোনালোকৰ কাৰণটো কোৱা হোৱা নাছিলে কাৰণে এতিয়া কৈ দিছোঁ। অঁ, ব্যস্ত মানে আজি ফোনৰ উপৰি ফোন মানে চবেই ইউজ কৰিবলৈ ফোন কৰিছে। আৰু বাৰ্থডে কাৰ্ডলে বোলে কিবা এটা ক'ব, গতিকে আহা শুনি লওঁ তাইৰ পৰা। যিসকলে যিসকলে মানে উইচ কৰিলে তেওঁলোকক মানে বোৱাৰী ভিডিঅ' ফালৰ পৰাই মই থেংক ইউ কৈছোঁ, বহুত বহুত থেংক ইউ মোক উইচ কৰাৰ কাৰণে। আৰু বোৱাৰী ভিডিঅ'বিলাক চাব আপোনালোকে, চাই আৰু বেছিকৈ চাব আৰু, ভিউৱাৰ্ছ বঢ়াব, ছাবস্ক্ৰাইবাৰ বঢ়াব, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, ধন্যবাদ। আৰু আপোনালোকেও তাইক মৰম দিব, আশীৰ্বাদ দিব, যাতে তাই ইটো জন্মদিন যেনেকৈ পালে তেনেকৈ নেক্সট জন্মদিন, ইটো জন্মদিন সিটো জন্মৰ পৰা মানে তাই বেছি হাঁহি ধেমালি আৰু ফূৰ্তিৰ মাজে জীৱনটো অতিবাহিত কৰিব পাৰে আৰু তাইৰ সপোনবোৰ যাতে পূৰণ হয়, যিটোকে আশা কৰিছে সেইটোকে যাতে পূৰণ কৰে, সেইটোকে আৰু। আৰু বিশেষ নাই, যাতে খাই লওঁগৈ ৰৈ আছে সকলোৱে মোৰ বাবে। তাৰপিছত আকৌ লগ পাই লগে ভাগে আহাঁ, আকৌ আকৌ লগ হৈ গ'লোঁ দুয়োগৰাকী আৰু খাই লওঁ বাৰ্থডে ভাত সাজ একেলগে। সুরে দিয়া না প্রেরণা ইয়ারে খাব তির প্রেমর উচুৎ পাখনা।